আদৰণ জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি মই 2018 চনত মই চাইকেলেৰে ক'ত ক'ত ঘূৰিলো এই বিষয়ে মই এই ভিডিঅ'টোৰ দ্বাৰা ক'বলৈ চেষ্টা কৰিম। নমস্কাৰ, মোৰ নাম ৰাজকুমাৰ দাস। গাঁৱৰ সৌন্দৰ্য পৰিৱেশত থাকি ভাল পোৱা এজন খাতি অসমীয়া ল'ৰা। মই বৰ্তমান বাক্সা পলিটেকনিকত মেকানিকেল ইঞ্জিনিয়াৰিং বিষয়টো পঢ়ি আছোঁ। আৰু মেট্ৰিক পাছ কৰাৰ পাছত মই যেতিয়া বাতৰি কাকত আৰু আলোচনীবিলাকত পাইছিলোঁ যে পৃথিৱীত বায়ু প্ৰদূষণে বেয়াকৈ প্ৰভাৱ পেলাইছে, তেতিয়াই মই খবৰ কৰি লৈছিলোঁ যে চাইকেল চলাই ইউটিউবত ভিডিঅ' দি চাইকেল চলালেনো কি হয় তাক মই বুজাবলৈ চেষ্টা কৰিছিলোঁ। আৰু তাৰ লগতে মই বহু জেগা চাইকেলেৰে ঘূৰিছিলোঁ। তেনেদৰে চাইকেল চলোৱা ভিডিঅ' দি থাকি বা মই এনেকুৱা এনেদৰে বুজাবলৈ চেষ্টা কৰি মই কিন্তু সফল হ'ব নোৱাৰিলোঁ। আৰু মই প্ৰথম গৈছিলোঁ ভূটানৰ নামলাঙত মোৰ বেষ্ট ফ্ৰেণ্ড ধ্ৰুৱৰ সৈতে, ধ্ৰুৱ কলিতা, তেওঁৰ নাম ধ্ৰুৱ কলিতা। আৰু নামলাঙত গৈ যি দেখিলোঁ মানে ইমান ভাল লাগিছিল যে স্বৰ্গত থকা যেন লাগিছিল। কি সুন্দৰ পৰিৱেশ পাহাৰৰ ওপৰত, কি বঢ়িয়া, বহুত মজা লাগিছিল। আমাৰ ঘৰৰ পৰা প্ৰায় 30 কিলোমিটাৰ দূৰত্বত অৱস্থিত, 30 কিলোমিটাৰ ওপৰলৈ উঠি গৈছিলোঁ। আৰু নামি অহাতে সহজ হৈছিল কাৰণ একদম বঢ়িয়া নামইনা, কি মজা লাগিছিল। আৰু তাতে যোৱাত খৰিয়া কটিয়া দেখা পাইছিলোঁ, বহুত ডাঙৰ ডাঙৰ বজা, ইমান ডাঙৰ বজা, ইমান ওজন ওজন খৰি কেনেদৰে কান্ধত কঢ়িয়াই লৈ আহিছিল, মই দেখাতে আচৰিত খাই গৈছিলোঁ একদম। আৰু দ্বিতীয়বাৰ গৈছিলোঁ মই দাৰাগাঁও। মই আমাৰ কলেজৰে বন্ধু নিকুঞ্জৰ সৈতে দাৰাগাঁও গৈছিলোঁ। তাততো নামলাঙতকৈ বহু গুণে ধুনীয়া। যেতিয়া আমি মানে কি আৰু সেউজীয়া হৈ থকা টাইমত যাব লাগে, বহুত মজা লাগে। হাতী মানে হাতীৰ ভয় থাকে, কিন্তু ভয় থাকিলেও নিজক বচাবৰ মানে এটা হেৰি থাকিব লাগিব আৰু। তেনেদৰে গৈ আমি দাৰাগাঁও পাইছিলোঁ। তাততো বহুত ধুনীয়া আৰু, তাত গৈ এনেকুৱা লাগিছিল মানে মই আৰু জীৱনত কেতিয়াও দেখা পোৱা নাই এনেকুৱা ধুনীয়া ঠাই। সঁচাকৈ মই আজিলৈ দাৰাগাঁওৰ সমান ধুনীয়া ঠাই বৰ্তমানলৈকে দেখা পোৱা নাই মোৰ বোধেৰে, কাৰণ ইমান ধুনীয়া সেউজীয়া হৈ আছিল আমি যেতিয়া যিটো টাইমত গৈছিলোঁ। মই ভিডিঅ'টো লিংক তলত দি দিম, আপোনালোকে যদি বিশ্বাস হোৱা নাই তেনেদৰে চাব। তাৰপিছত গৈছিলোঁ মইনাপুখুৰী। মইনাপুখুৰীত য'ত মানে পাহাৰৰ একেবাৰে ওপৰত এটা পুখুৰী আছে যিটোত মইনা চৰাইবিলাকে আগতে তাৰ পানী খাইছিল। তাত চাৰিওকাষ যেতিয়া লেতেৰা হৈছিল সেই মইনা চৰাইবিলাকেই চাফা কৰিছিল। আৰু তেনেদৰে তাত মইনা পুখুৰী নাম দিয়া হ'ল। আৰু তাত এটা মন্দিৰ আছে, সেই মন্দিৰত বহু মানুহ যোৱা দেখিবলৈ পোৱা যায়। তেনেদৰে তাৰ ওপৰৰ পৰা কিছু অংশ আছে, তাৰ ওপৰৰ পৰা চালে, তলত চালে মানে পৃথিৱীৰ আটাইতকৈ ওখ বিল্ডিংটোৰ ওপৰৰ পৰা চোৱা যেন লাগে, কিমান ধুনীয়া এটা পৰিৱেশ। তাৰপাছত গৈছিলোঁ, আমাক কলেজৰ পৰা নিছিল মানে কলেজৰ পৰা যাই উপস্থিত হ'ব দিছিল। তাৰপাছত মই চাইকেলেৰে গৈছিলোঁ নৰ্থ ইষ্ট মেগা ফুড পাৰ্ক টিহুত। আমাৰ ঘৰৰ পৰা 27 কিলোমিটাৰ দূৰত্বত অৱস্থিত, একেবাৰে শেষত গ'লোঁ। অসমৰ প্ৰথম সোণৰ পদক পোৱা হালধীয়া চৰাই বাওধান খাই চিনেমাখন শ্বুটিং কৰা ঠাইখন লাওগাঁও গেট, সেইখন চাবলৈ গৈছিলোঁ। এইখন মোৰ 3-4 বাৰ গ'লোঁ, তাতে জাবন দেখা পোৱা যায়, কি সুন্দৰ, বহুত মজা লাগে সেইখিনি ঠাই যায়, মানে সাংঘাতিক।
এইবিলাক সকলোৰে ভিডিঅ'ৰ মই লিংক তলত দি দিম। আৰু যদি ভিডিঅ'কেইটা চাই যেন সকলোৱে আৰু অনুভৱ কৰক, আৰু যদি আপোনালোকে যাব ইচ্ছা কৰে তেনেহ'লে যাওক, গতিকে চাওক। আমি ইমান এখন সুন্দৰ এখন ঠাইত বাস কৰোঁ, কিন্তু এই সুন্দৰ ঠাই আমি ধ্বংস কৰিবলৈ গৈ আছোঁ। গাড়ী মটৰ আদিৰ দ্বাৰা ওলোৱা ধোঁৱাৰ দ্বাৰা আমাৰ বায়ুমণ্ডল প্ৰদূষিত হৈছে, যাৰ ফলত বায়ু প্ৰদূষণ হোৱাৰ ফলত মানুহবিলাকৰ বেমাৰ আজাৰ হৈছে, প্ৰকৃতি বেলেগ ধৰণে ৰূপ লৈছে। যেতিয়া বাৰিষা যেতিয়া মানে পানী পৰিব লাগে তেতিয়া পানী নপৰে, মানে বৰষুণ নপৰে, বা যেতিয়া মানে ৰ'দ দিব নালাগে ৰ'দ দিয়ে, বিচিত্ৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে এই বায়ু প্ৰদূষণৰ ফলতেই। সেইকাৰণে চাইকেল চলাব লাগে যে সেইটো প্ৰমোট কৰিছিলোঁ। আৰু আপোনালোকে যেন চাইকেল চলায় আৰু চাইকেল আনকো চলাবলৈ দিয়ে আৰু এখন সুন্দৰ পৃথিৱী গঢ়াত সহায় কৰে। ধন্যবাদ। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, যদি বেয়া পাইছে ডিছলাইক কৰি দিব, মোৰ কোনো আপত্তি নাই। আৰু যদি বেছিকৈ ভাল লাগিছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।